নমস্কার, প্ৰথমতে মই মানে ধন্যবাদ জনাওঁ এডিটৰ তথা আড্ডা 247 চেনেলৰ মালিক যে ফাৰ্ষ্ট টাইম প্ৰথমবাৰৰ কাৰণে নৰ্থ ইষ্ট তথা অসম আৰু BTCত আড্ডা 247 এই চেনেলটো লঞ্চ হ'বলৈ গৈ আছে আৰু বেষ্ট উইচেছ থাকিল এই চেনেলগৰাকীৰ সকলো ৱাৰ্কাৰসকলক কাৰ্যকৰ্তাসকলক। মই এইটোৱেই জনাব বিচাৰিছোঁ যে এই চেনেল মই আগতে চাইছোঁ, ইউটিউবত চাৰ্চ কৰিলে গম পোৱা যায় আড্ডা 247 চেনেলটো। আৰু এই চেনেলটোৰ স্পেচিয়েলিটি এটা আছে যে আমাৰ এই স্পেচিয়েলি ইয়াত ল'ৰা ছোৱালী যিবিলাক আছে পঢ়া শুনা সমাপ্ত কৰি পেলাই চাকৰি লোৱাৰ ক্ষেত্ৰত যিটো মানে কোচিং লয় বা নিজকে প্ৰিপেয়াৰ কৰে, সেইমতে এই চেনেলটো চাৰ্চ কৰিলে ফ'ল' কৰিলে যিবিলাক কম্পিটিটিভ এক্সাম হওক গ্ৰেজুৱেশ্যন শেষ হোৱাৰ পিছত বা SSC শেষ হোৱাৰ পিছত নিজকে কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে আৰু কেনেকৈ ছাকচেছ হ'ব লাগে এই চেনেলৰ জৰিয়তে ফ'ল' কৰিলে মই ভাবোঁ যে ল'ৰা ছোৱালীসকল বহুত লাভান্বিত হ'ব আৰু জানিবলৈ সক্ষম হ'ব। সেইকাৰণে মই সুখী যে BTCত এই চেনেলটো মানে চেনেলৰ কামটো আৰম্ভ হৈ আছে আৰু চেনেলৰ যিমান ল'ৰাসকল বা যুৱকসকল কাম কৰিব তেখেতসকলক মোৰ প্ৰতি শুভেচ্ছা মই তেখেতসকলৰ প্ৰতি শুভেচ্ছা যাচাইছোঁ জানিছোঁ। আৰু এই চেনেলৰ জৰিয়তে বহুত ল'ৰা ছোৱালীবিলাক অহা দিনত বহুত উপকৃত হ'ব, লাভান্বিত হ'ব আৰু স্পেচিয়েলি এডুকেশ্যনৰ ভিত্তিতে এই চেনেলটো কাম কৰি আছে। তো সকলোকে শুভেচ্ছা থাকিল, এডিটৰক শুভেচ্ছা থাকিল, আশা ৰাখিছোঁ সমাজৰ কাৰণে, দেশৰ কাৰণে আৰু নিৰপেক্ষভাৱে এই 247 আড্ডা চেনেলটো কাম কৰিব। নমস্কাৰ, ধন্যবাদ।